নমস্কাৰ ক্লাছ 7 আনটা ভিডিঅ'লৈ স্বাগতম জনাইছো আজি তোমালোকৰ যেটো 1.7 আছে এটা মাত্ৰ তিনিটা অংক আছে আমি এইকেইটা আলোচনা কৰিম ইয়াৰ আগত তোমালোকক এক্সাম্পল কেইটামান দিয়া আছে বা তোমালোকৰ নিয়মটো দিয়া আছে মই সেইখিনি আলোচনা নকৰো ডাইৰেক্ট তোমালোকক অংকটো কৰি দিলে বুজি পাবা ধুনীয়াকৈ ইয়াতে আমাক কি দিছে আগৰ অংক অনুশীলনী কেইটাত আমি বৈদিক পদ্ধতি যিকেইটা আছিলে সেই তাত মই দুটা অংক বিশিষ্ট আমি সংখ্যা কৰিছিলোঁ পূৰণ তাৰপিছত 1.8ত তোমালোকে তিনিটা অংক বিশিষ্ট কৰিছা এবাৰ তোমালোকক কি দিছে চাৰিটা অংক বিশিষ্ট সংখ্যা এনেকৈ কেনেকৈ পূৰণ কৰিব লাগে বৈদিক পদ্ধতিৰে তো সেইটো কৰিব লাগে তো সেইটো কৰাৰ নিয়মটো কি হ'ব চাবা এতিয়া প্ৰথমতে মই এ নম্বৰটো লিখি লৈছোঁ ইয়াতে যে 1 2 5 4 আৰু কি আছে 3 2 9 4 আছে তো এইকেইটা পূৰণ কৰিব লাগে হয়নে তো পূৰণ কৰাৰ প্ৰথম সংখ্যাটো কি হ'ব যে প্ৰথম নিয়মটো যে আমি এইটো 4 আৰু এইটো 4 পূৰণ কৰিব লাগিব অৰ্থাৎ তলে তলে থকা দুটা প্ৰথম পূৰণ কৰিব লাগিব তো 4 পূৰণ 4 কিমান হ'ব আমাৰ 4 পূৰণ 4 কৰিলে 16 তো 16 আমি কি লিখিম ইয়াতে 6 আৰু হাতে কিমান থাকিব 1 1 তেনেকৈ লিখি থোৱা আৰু লগত যোগ চিন দিয়া এতিয়া নেক্সট 4 আৰু 5 পূৰণ কৰা 4 5 গুণ কিমান 20 হয় না 4 5 গুণ 20 আকৌ কি হ'ব 9 লগত 4 পূৰণ কৰা 9 4 গুণ কিমান হ'ব 36 সৰি এই যোগ চিন দিব লাগিব 4 5 গুণ 20 যোগ 36 বুজি পালানে যে 4 ৰে 5ক পূৰণ কৰিব লাগে সেকেন্ড স্টেপটোত আৰু 9 ৰে 4ক পূৰণ কৰিব লাগে অৰ্থাৎ প্ৰথম দুটাক আমি ল'ব লাগে তো ল'লে কি হ'ব এইটো এনেকুৱা টাইপ 4 5 গুণ আৰু কি হ'ব এইটো 9 4 গুণ তো 4 5 গুণ 20 পাইছো 9 4 গুণ কিমান পালো আমি 36 তো 20 36 যোগ কৰিলে কিমান হ'ব আমাৰ 40 আৰু 56 প্লাস 1 কিমান হ'ব আমাৰ 57 আৰু 57 আমি কি লিখিব লাগিব ইয়াতে হাতে কিমান যাব আমাৰ আকৌ 5 তো তোমালোকে ইয়াতে লিখি দিয়া যোগ চিন দি থৈ দিয়া এটা নেক্সট স্টেপটো আমাৰ কি আছে চাবা এইটো মই মচি লৈছো এইখিনি নেক্সট স্টেপটো কাৰণে মই তোমালোকক দেখাই দিছো চাবা নেক্সট স্টেপটো আমাৰ কি আছে এবাৰ কৰিব লাগিব তোমালোকে এই 4 ৰে 2 পূৰণ কৰিব লাগিব 4 গুণ কিমান হ'ব 8 হয় না যোগ আকৌ 2 লগত কি যোগ কৰি পূৰণ কৰিবা 4 এবাৰ কোন আকনিকে তিনটা ল'ব লাগিব তো 2 4 গুণ কিমান হ'ব 8 আকৌ ঠিক আছে নেক্সট প্লাস কি হ'ব এবাৰ এই 5 আৰু 9 টো পূৰণ কৰিব লাগিব তো 5 9 গুণ কিমান 45 এইটা যোগ কৰি দিয়া এতিয়া 45 এ পাছে 50 50 এ 8 58 আৰু 58 8 কিমান হ'ব 66 হয়নে তো 66 আমি কি লিখিম 6 আৰু হাতে কিমান গ'ল আকৌ আমাৰ 6 গ'ল গতিকে 6 টো আকৌ ইয়াতে লিখি থোৱা প্লাস চিন দি থৈ দিয়া ইয়াৰ পিছৰ স্টেপটো কি হ'ব এবাৰ আমি তিনিটা কৰিছো এবাৰ আমি কেইটা কৰিব লাগিব চাৰিটা কৰিব লাগিব চাবা কেনেকৈ কৰিম যে এবাৰ আমি পূৰণ কৰিম যে কি প্ৰথম 4টোৱে একদম কলে যাব 1 তোলে যাব 4টো 1 তোৱে ঠিক আছে তো 4 গুণ কিমান হ'ল 4 সেকেন্ড কি হ'ব 3 টোৰ লগত 4টো পূৰণ কৰা 3 4 গুণ কিমান হ'ব 12 ওকে প্লাস 5ৰ লগত 2 পূৰণ কৰিবা এনেকৈ বেকা বেকিকে মাজৰ দুটা 5 2 গুণ কিমান হ'ব 10 যোগ 2 লগত 9 পূৰণ কৰিবা এইটো দুটা বেকাকে 2 9 গুণ কিমান হ'ল আমাৰ 18 বুজি পাইছা না প্ৰথমতে এই 4টোৱে একদম 1 টো লাষ্টৰ 1 টো প্ৰথম 4টো আৰু লাষ্টৰ 1 টো নেক্সট 3 টো আৰু 4টো লগত অৰ্থাৎ কোনা কোনিকে 4টা আমি পূৰণ কৰিব লাগিব তাৰ পিছত 2 টো আৰু 9 টো পূৰণ কৰিছো আৰু এইটো 2 টো আৰু 5 টো পূৰণ কৰিছো তো গোটেইখিনি যোগ কৰি দিয়া এতিয়া যোগফলটো কিমান হ'ব 6 6 10 10 10 12 12 এটা কিমান হয় 20 শূন্য হাতে গ'ল 2 2 একে 3 4 5 তো 50 হৈ গ'ল মানে 50 আমি কি লিখিম ইয়াতে শূন্য আৰু হাতে কিমান যাব আকৌ 5 আকৌ 5 টো লিখি থোৱা ইয়াতে 5 প্লাস লিখি থৈ দিয়া এবাৰ নেক্সট ইয়াৰ পিছৰ স্টেপটো কি হ'ব চোৱা এবাৰ 4টা কৰিছিল নহয় এবাৰ আকৌ কি হ'ব আকৌ এটা কমাই দিব লাগিব অৰ্থাৎ এবাৰ 3টা কৰিব লাগিব চাবা যেহেতু 4 পৰা আমি গোটেইটা কৰিলো তো 4টো বাদ দি এবাৰ 9 পৰা আহা আকৌ তো 9 পৰা এনেকৈ আহা 9 গুণ কিমান হ'ব 9 ঠিক আছে এবাৰ 3 পৰা আকৌ 5 টো পূৰণ কৰা 3 5 গুণ কিমান হ'ব 15 বুজি পালা নেক্সট এবাৰ এই তলা তলা দুটা পূৰণ কৰি দিয়া 2 গুণ কিমান পালো আমি 4 তো 15 পাছে 20 20 9 29 29 4 কিমান হ'ব 33 তো 33 ৰ আকৌ কি লিখিম আমি 3 হয়নে একদম সহজ এবাৰ 3 টো আকৌ এটা 3 লিখিলো এই 3 টো হাতে থাকিব গতিকে সেই 3 টো ইয়াতে যোগ লিখি দিয়া এবাৰ নেক্সট স্টেপটো কি হ'ব চাবা আকৌ মই এইটো মচি দিছো নেক্সট স্টেপটো হ'ব গৈ তোমালোকৰ এবাৰ এই যে এই 9 টোৰ হৈ গ'ল এবাৰ 2 লৈ আহা 2 পৰা এই 1 টো পূৰণ কৰা 2 গুণ কিমান হ'ব 2 হয় নেক্সট আহিব কি এই 3 টোৰ লগত আকৌ এবাৰ 2 টো পূৰণ কৰা 3 গুণ কিমান হ'ব 6 তো 6 যোগ কৰি দিয়া তো 3 2 কিমান হ'ল 5 5 6 11 হৈ গ'ল 11 আমি কি লিখিম এতিয়া 1 হাতে যাব 1 আৰু 1 টো লিখি থোৱা সাইডত তো 1 টো ইয়াতে যোগ চিন লিখি দিলো আকৌ কি হ'ব এবাৰ 3 আৰু 1 পূৰণ কৰা 3 গুণ কিমান হ'ব 3 তো 3 1 কিমান হ'ল 4 বুজি পাইছা স্টেপ কেইটা কেনেকৈ কৰিব লাগে যে প্ৰথম স্টেপটো কি তোমালোকক মই 4টা অংক বিশিষ্ট দেখাইছো 1 2 3 4টা 1 2 3 4টা তো প্ৰথম স্টেপটো হ'ল আমাৰ যে এই যে তলা তলা যে দুটা আছে হেটা পূৰণ কৰি দিয়া আমি হেটা পূৰণ কৰিছো 4 4 গুণ 16 হৈ গ'ল সেকেন্ড স্টেপটো কি এবাৰ
সেকেন্ড স্টেপটো হ'ল প্ৰথমটো আৰু প্ৰথম দুটা কি এনেকৈ কোনাকুনিকৈ পূৰণ কৰি দিয়া তো চোৱা 4 5 গুণ 20 লিখিছোঁ আৰু 9 4 গুণ কিমান হৈছে 36 হৈছে আৰু আমাৰ হাতে এটা আছিলে সেইটো লগত যোগ কৰি দিছোঁ কিমান পালোঁ 57 57 সাত হাতে আকৌ 5 ইয়াতে লিখিছোঁ এবাৰ 3 নম্বৰ ষ্টেপটোলৈ আহিছোঁ 3 নম্বৰ ষ্টেপটো আমাৰ কি কৰিব লাগিব চোৱা এবাৰ আমি তোমালোকে এইটোৰ পৰা এইটোলৈ আহা এবাৰ আৰু এইটোৰ পৰা এইটোলৈ এনেকৈ কোনাকুনিকৈ তিনিটা লোৱা আৰু যিটো মাজত থাকিলে সেই দুটা তলা তলা পূৰণ কৰি দিয়া এতিয়া 4 2 পূৰণ কৰে কিলো 4 গুণ 8 আকৌ 2 4 8 আৰু 9 5 গুণ কিমান 45 গোটেইখিনি যোগ কৰোঁতে আমি কিমান পালোঁ 66 তো 66ৰ 6 লিখিছোঁ আৰু হাতে 6 গ'ল 6টো আকৌ ইয়াতে যোগ চিন দি থৈ দিছোঁ এবাৰ 4 নম্বৰ ষ্টেপটো আহি গ'ল 4 নম্বৰ ষ্টেপটো কি কৰিব লাগিব চোৱা এবাৰ যে তিনিটা হৈ গ'ল এবাৰ 3টা নম্বৰৰ পৰা একদম সৰি এইটো এবাৰ 4 নম্বৰলৈ 4টা লৈ ল'লোঁ যে আমি ইয়াৰ পৰা ইয়ালৈ কৰিছিলোঁ হয় নাই তো এবাৰ আমি কৰিব লাগিব ক'লে ইয়াৰ পৰা ইয়ালৈ কৰিব লাগিব ঠিক আছে আৰু ইয়াৰ পৰা ইয়ালৈ বাকী দুটা থাকিলে এইটো ইয়াৰ লগত এইটো ইয়াৰ লগত বুজি পাইছে না কোনাকুনিকৈ শেষৰ দুটা আৰু মাজৰ দুটা কোনাকুনিকৈ কৰিব লাগে তো 4 গুণ 4 লিখিছোঁ সেইকাৰণে তাৰপিছত আকৌ এইটো 1 4 গুণ এইটো 1 আছিলে ন 1 4 গুণ আকৌ 4 লিখিছোঁ এইটো 1 নাছিলে আমাৰ কিমান আছিলে 3 আছিলে সৰিটো মই কওঁতে ভুল হৈ গৈছে এইটো আমাৰ 3 আছিলে যিহেতু 3 ওকে তো মই ক'ত লিখি দেখিছেনে ঠিকে লিখা আছিলে এইটো ওকে এটা আমি কি কৰিছোঁ যে 3টোৰ লগত 4টো পূৰণ কৰিছোঁ 3 4 গুণ কিমান পাইছোঁ আমি 12 পাইছোঁ হয় নেক্সট আকৌ কি কৰিছোঁ এবাৰ মাজৰ দুটা 2 9 গুণ কিমান হৈছে 18 আৰু 2 5 গুণ কিমান পাইছোঁ 10 পাইছোঁ তো গোটেইকেইটা যোগ কৰি দিয়া দিলে 50 হ'ল 50 শূন্য হাতে আকৌ 5 গ'ল তো 5টো এটা যোগ চিন দি লিখি থৈ দিয়া হ'ল এবাৰ নেক্সট 4 নম্বৰ ষ্টেপটো হৈ গ'ল এবাৰ ইয়াৰ পিছৰ ষ্টেপটো চোৱা এবাৰ 3 আমি গোটেইকেইটা লৈছোঁ যিহেতু এবাৰ সেইটো বাদ দি কেনে এবাৰ কি কৰিব লাগিব শেষৰটো বাদ দিয়া এবাৰ এইটোলৈ আহা তো ইয়াৰ পৰা এইটো পূৰণ কৰা আৰু ইয়াৰ পৰা এইটো পূৰণ কৰা এনেকৈ তিনিটা লৈ কেনে কোনাকুনিকৈ পূৰণ কৰা তো চোৱা 9 গুণ সৰি 9 গুণ আমি কিমান পাইছোঁ 9 পাইছোঁ 9 লিখি দিছোঁ ইয়াতে এইটো তাৰপিছত আহিলে কি আমাৰ 9ৰ পিছত আহিব 3 আৰু 5 3 5 গুণ কিমান পাইছোঁ 15 আৰু 2 2 গুণ 4 তো গোটেইখিনি যোগ কৰি দিয়া কিমান পালোঁ এইটো 33 হৈ গ'ল তো এবাৰ ইয়াৰ পিছত আমাৰ কি হ'ব গোটেইখিনি যোগ কৰোঁতে 33 পালোঁ 3 লিখিছোঁ হাতে 3 গ'ল আকৌ 3টো লিখি দিয়া ইয়াতে লিখি কেনে আমি কি কৰিম 3টোৰ লগত ইয়াতে আমাৰ কিমান আছে 6 এবাৰ সেকেন্ড দুটা যেহেতু আমাৰ এইটো হৈ গ'ল তো এবাৰ পূৰণটো আহিব ক'লে আমাৰ সেকেন্ড দুটালে অৰ্থাৎ এইটো আৰু এইটো তো এই দুটা পূৰণ কৰিলে কি হ'ব 2 1 গুণ 2 আৰু 3 2 গুণ কিমান হৈছে 6 গোটেইখিনি যোগ কৰোঁতে আমি কিমান পাইছোঁ 6 2 3 9 9 2 11 তো 11ৰ 1 লিখিছা হাতে 1 যাব ঠিক আছে আৰু সেই 1টো ইয়াতে লিখি দিয়া কাৰণ 3 আৰু 1 পূৰণ কৰা 3 গুণ কিমান হৈছে 3 3 1 4 এইটো 4 উত্তৰ বুজি পাইছা তো এইটো হ'লে এ নম্বৰটো আমাৰ হৈ গ'ল এবাৰ বি নম্বৰটো কৰিলে আৰু ভালকৈ বুজি পাবা তোমালোকে যিহেতু ষ্টেপকেইটা একেই হয় সংখ্যাকেইটা বেলেগ বেলেগ তো এবাৰ বি নম্বৰটো কৰিছোঁ আমি ঠিক আছে তো বি নম্বৰটো চোৱা 1026 আৰু 3150 আছে তো বি নম্বৰটো কৰি দিছোঁ এবাৰ 1026 সৰি এইটো ডাঙৰ কৰি লিখি দিছোঁ এতিয়া পূৰণটো বুজিব তোমালোকৰ সুবিধা হ'ব অলপমান 1026 আৰু কি আছে আমাৰ 3150 হয়নে 31 এইটো অলপ তলত লিখি দিছোঁ ৰ'বা 3150 এতিয়া নেক্সট কি কৰিব লাগিব ষ্টেপকেইটা চোৱা মই অলপমান এইটো ডাঙৰ কৰি লিখি দিছোঁ 6 আৰু 0 ওকে এইটো পূৰণ কৰিব লাগে হয়নে তো প্ৰথম ষ্টেপটো আমাৰ কি আছিলে এইটোৰ লগত এইটো পূৰণ কৰিব লাগে তো 6 0 কিমান পাম আমি 6 পূৰণ 0 6 0 0 তো এইটো 0 লিখি দিয়া প্ৰথম ষ্টেপটো হৈ গ'ল সেকেন্ড ষ্টেপটো কি আছিলে আমাৰ এটা কৰা গ'লে এবাৰ দুটাত ল'ব লাগিব তো এইটো পূৰণ 2 0 কিমান হ'ব 0 আৰু 5 6 গুণ 30 তো এটা যোগ কৰি দিয়া তো 30 0 30 হৈ গ'ল তো 30 আমি কি লিখিম ইয়াতে 0 আৰু হাতে 3 যাব 3টো ইয়াতে যোগ চিন দি থৈ দিয়া আকৌ এবাৰ নেক্সট ষ্টেপটো আমাৰ আহিব কি 0ৰ লগত এবাৰ এইটো 0 পূৰণ কৰা তো 0 0 গুণ 0 1 6 গুণ কিমান হ'ব 6 আৰু 5 2 গুণ কিমান হ'ব 10 হ'ল তো গোটেইখিনি যোগ কৰি দিয়া 10 6 16 16 3 কিমান হ'ব 19 তো 19ৰ 9 লিখা হাতে গ'ল কিমান আমাৰ 1 ওকে তো একটো লিখি থৈ দিয়া সাইডত ইয়াতে 1 প্লাস হৈ গ'ল তো 3 নম্বৰ 3টা ষ্টেপ হৈ গ'ল এবাৰ 4 নম্বৰ ষ্টেপটোলৈ আহা 4 নম্বৰ ষ্টেপত আমি 4টা কৰিব লাগে তো ইয়াৰ পৰা একদম ইয়ালৈ আহা তো 0 গুণ কিমান হ'ব 0 আকৌ ইয়াৰ পৰা ইয়ালৈ যোৱা 3 4 গুণ কিমান হ'ব 18 মাজৰ দুটা কি কৰিম এবাৰ এইটোলৈ পূৰণ কৰি দিম 0 5 গুণ 0 আৰু 1 2 গুণ কিমান হ'ব 2 তো গোটেইখিনি যোগ কৰি দিয়া 18 দিয়া 20 20 একে কিমান হ'ব 21 21ৰ 1 হাতে আমাৰ কিমান গ'ল 2 সেইটো যোগ চিন দি থৈ দিয়া তো 4টা লোৱা হৈ গ'ল এবাৰ আকৌ আহিব কি 4টাৰ পৰা আকৌ কমি আহিব 3টালে তাৰ মানে কি এবাৰ 5ৰ পৰা 1 পূৰণ কৰিব লাগিব 5 গুণ কিমান হ'ল 5 নেক্সট 3 গুণ কিমান হ'ব আকৌ 6 হ'ল আৰু মাজৰ দুটা পূৰণ কৰিলে কি হ'ব 0 1 গুণ 0 তো এইটো যোগ কৰিলে কিমান হ'ব 5 6 11 11 দিয়া 13 তো 13
3 লিখি দিয়া হাতে কিমান গল 1 একটো আকৌ ইয়াতে যোগ চিন দি থৈ দিয়া তো তিনটা স্টেপ হৈ গল এবাৰ তিনটাৰ পৰা আকৌ এটা কমি আহিব মানে হাইয়েস্ট যিমানটা আছিল আমাৰ যেটা 4টা অংক আছিল আমি 4টালে কৰিলো 4টাৰ পৰা আকৌ কমি আহিব 3টা লম তাৰ পিছত আকৌ দুটা লম এবাৰ দুটা কোন দুটা হ'ব যেহেতু 3টা হলে ইয়াৰ পৰা হয় যেহেতু দুটা হলে ইয়াৰ পৰা আহিব 1 ৰ পৰা অৰ্থাৎ 1 ৰ লগত 1 পূৰণ কৰি দিয়া 1 যোগ 3 লগত 0 পূৰণ কৰি 3 0 কিমান 0 তো একে একে কিমান পালো 2 2 লিখি দিয়া ইয়াতে বুজি পাইছা তো এটো হৈ গল নেক্সট হাতে যেহেতু একো জোৱাই না তো আমি লিখিব নালাগে নেক্সট এবাৰ 3 আৰু 1 পূৰণ কৰি লাষ্টৰ স্টেপটো 3 গুণ কিমান হ'ব 3 গতিকে ইয়াতে 3 বুজি পালা নে এইটোৱে উত্তৰটো নেক্সট ইয়াৰ পিছত আৰু এটা আছে সি নম্বৰ মই হেতু কৰি দিছো এবাৰ কিমান আছে 3টা 4টা 4 আৰু 3টা 3 তো এবাৰ হেতু কৰিছো 4টা 4 আৰু 3টা 3 ওকে তো 1 2 3 4টা 4 আৰু 1 2 3 3 4টা 4 আৰু 4টা 3 ওকে তো এইটো কেনেকৈ কৰিম এতিয়া আকৌ সেই প্ৰথমতে এই দুটা পূৰণ 4 3 গুণ কিমান হ'ব 12 12 2 প্ৰথমতে 12 আছিল 12 2 লিখিলো হাতে 1 গল একটো যোগ চিন দি লিখি থৈ দিয়া হল তো 3 4 গুণ আকৌ পূৰণ কৰা 3 4 গুণ কিমান হল 12 আকৌ 3 4 গুণ কিমান হ'ব আমাৰ 12 তো গোটেইখিনি যোগ কৰা 12 বাৰে 24 24 একে 25 25 আমি কি লিখিম ইয়াতে 5 হাতে 2 যাব 2টো আকৌ ইয়াতে যোগ চিন দি থৈ দিয়া আকৌ কি হ'ব এবাৰ এটো দুটা স্টেপ হৈ গল 3 নম্বৰ স্টেপটো আমি কি কৰিব লাগিব তিনিটা সংখ্যা ল'ব লাগিব অৰ্থাৎ 4 ৰে 3 পূৰণ কৰা 4 গুণ কিমান 12 আকৌ এটো 4 ৰে পূৰণ কৰিলে কিমান হ'ব 12 আকৌ এটো কৰিলে কিমান হ'ব 12 ওকে তো 3টা বাৰ 36 হল আৰু 36 দিয়া 38 তো 38 আমি কি লিখি দিম ইয়াতে 8 হাতে 3 গল 3 টো ইয়াতে যোগ চিন থৈ দিছো তো এটো আকৌ চিন দিছো মই এবাৰ নেক্সট এবাৰ 3টা ললো এবাৰ 4টা লম 4 নম্বৰ স্টেপটো আমি 4টা ল'ব লাগিব গতিকে এটো পূৰণ কৰা 3 4 গুণ 12 এই দুটা পূৰণ কৰিলে 12 এই দুটা পূৰণ কৰিলে 12 হয় না আৰু এই দুটা পূৰণ কৰিলে আমাৰ কি হ'ব 12 হ'ব তো 4 বাৰ 48 আৰু 48 3 কিমান হ'ব 51 তো এইটা যোগ কৰে 51 পাই গলো 1 লিখি দিয়া হাতে আমাৰ কিমান গল 5 সেই 5টো ইয়াতে আকৌ যোগ চিন দি থৈ দিয়া হল তো এবাৰ 4 নম্বৰ স্টেপটো 4টা ললো যেহেতু এবাৰ আকৌ কমি আহিব হাইয়েস্ট আমাৰ 4টা অংক আছিল গতিকে 4টা লৈ ললো তো এবাৰ আকৌ কি হ'ব এটা আকৌ কমি আহিব তো 3টা লোৱা 3টা হলে ইয়াৰ পৰা ইয়ালে 3 4 গুণ কিমান হ'ব 12 আকৌ এই দুটা পূৰণ কৰিলে কিমান হ'ব 3 4 গুণ 12 আকৌ এই দুটা পূৰণ কৰিলে কিমান হ'ব 3 4 গুণ 12 তো 3 বাৰ 36 36 পাছে কিমান হ'ব 41 তো 41 1 লিখি দিয়া হাতে 4 গল তো 4 টো ইয়াতে যোগ চিন দি থৈ দিয়া হল তো 3টা ললো এবাৰ আকৌ কি ল'ব লাগিব আকৌ কমি আহিব এটা অৰ্থাৎ দুটা এবাৰ এই দুটা আৰু এই দুটা তো 3 4 গুণ 12 আৰু 12 তো 12 বাৰ 24 24 4 28 28 আৰু আকৌ কি লিখিম 8 হাতে 2 গল তো 2 টো ইয়াতে লিখি দিয়া যোগ চিন এবাৰ আকৌ দুটা ললো যেহেতু দুটাৰ পিছত এটা কমি আহিব আকৌ এটা গতিকে এটা হল লেবাৰ এইটো তো 3 4 গুণ কিমান হ'ব গৈ 12 12 দিয়ে কিমান 14 গতিকে উত্তৰটো আমি পাই গলো এখানে 1481182 বুজি পাইছা স্টেপ কেইটা মই আকৌ বুজাই দিছো চোৱা প্ৰথমতে এটা কৰিবা হৈ গল নেক্সট এনেকে এনেকে কৰিবা দুটা হৈ গল নেক্সট তিনটালৈ আহিবা এইটো এইটো আৰু এইটো তিনটা হৈ গল নেক্সট 4টালৈ আহিবা এনেকে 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 আৰু এনেকে ওকে নেক্সট 4টা হোৱাৰ পিছত কি হল হাইয়েস্ট 4টা অংক আছিল 4টা পালো আমি হে হৈ গল আকৌ 4টাৰ পৰা কমি 3টালৈ গতিকে ইয়াৰ পৰা ইয়ালে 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 তাৰ পিছত 3টা হৈ গল 3টাৰ পিছত আকৌ দুটা আহে ইয়ালে ইয়ালে আৰু তাৰ পিছত এটা গতিকে এই দুটা অকল কৰিলে হৈ গল তো এইখিনি স্টেপটো তোমালোকে কৰিলে ধুনীয়াকৈ বুজি পাবা তথাপি যদি বুজি নোপোৱা থাকে মই হোৱাটছআপ গ্ৰুপটোত জইন হৈ ল'বা তোমালোকে মই কমেণ্টত দি দিছোঁ তাত তোমালোকে মোক ধুনীয়াকৈ সুধিব পাৰিবা মই বুজাই দিম আকৌ ঠিক আছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা ইয়াৰ পিছত মই তোমালোকৰ 1.10 যিটো আছে বা ইয়াৰ পিছত যিটো নকলেনি আছে কৰি চাবা আছে মই সেইটো আলোচনা কৰিম আৰু ভিডিঅ'টো চাই থাকিবা লগৰবিলাকৰ লগত শ্বেয়াৰ কৰিবা ধন্যবাদ